উজনি অসমত এতিয়া হ্ৰাস পাইছে সংখ্যালঘু শ্ৰমিকৰ সংখ্যা উজনিত প্ৰায় নোহোৱা হৈছে নামনি তথা মধ্য অসমৰ পৰা যোৱা সংখ্যালঘু শ্ৰমিক যাৰ ফলত উজনি অসমৰ ইটা ভাটা তথা বিভিন্ন নিৰ্মাণ কাৰ্য এতিয়া স্থবিৰ হৈ পৰিছে কিয়নো উজনি অসমৰ ইটা ভাটাৰ লগতে বিভিন্ন নিৰ্মাণ কাৰ্যত জড়িত মধ্য আৰু নামনি অসমৰ সংখ্যালঘু লোক শ্ৰমিকৰ অভাৱত অনিশ্চয়তাত উজনিত ইটা ভাটাৰ ব্যৱসায় সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ অখ্যাত সংগঠনটোৱে নগাঁও ঢিঙত মিয়া শ্ৰমিকক বাধা দিয়াৰ পাছতেই বিপদত পৰিছে ইটা ভাটা ব্যৱসায় তিয়ককে ধৰি উজনিৰ কেইবাটাও ইটা ভাটালৈ যোৱা নাই শ্ৰমিক তিয়কৰ এটা ইটা ভাতাৰ মালিকে চাৰি মাহ পূৰ্বে শ্ৰমিকক দিছিল আগধন কিন্তু ভাটালৈ শ্ৰমিক নোযোৱাৰ ফলত চৰম সমস্যাত ভুগিছে অসমীয়া ইটা ব্যৱসায়ীসকল এই সন্দৰ্ভত মুখ্যমন্ত্ৰীক হস্তক্ষেপ বিচাৰি চৰকাৰক প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণৰ আহান ইটা ভাটাৰ স্বত্বাধিকাৰীসকলৰ আনহাতে নিৰাপত্তাহীনতাৰ দোহাই দি ইটাভাটাত কৰ্মৰত মিয়া শ্ৰমিকক উজনি অসমলৈ যোৱাত বাধা প্ৰদান কৰিছে সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ এটা অখ্যাত সংগঠনে মিয়াক নিৰাপত্তা নিদিলে উজনিলৈ নপঠিওৱাৰ হুংকাৰ তথাকথিত সংখ্যালঘু সংগঠনটোৰ ইপিনে উজনি অসমত মিয়া শ্ৰমিকক সংখ্যালঘু সংগ্ৰাম পৰিষদে বাধা প্ৰদান কৰাত আদৰণি জনাইছে বীৰ লাচি সেনাই লগতে সন্দেহজনক লোকক উজনি অসমত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব বুলিও পুনৰ হুংকাৰ বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ সন্দেহজনক লোকৰ বিৰুদ্ধে উজনি অসমত জাতীয়তাবাদৰ যুদ্ধ চলি থাকিব বুলি হুংকাৰ বীৰ লাচিত সেনাৰ নেতাগৰাকী আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ বিশেষ ৰিপৰ্ট যে উজনি অসমত বিশেষকৈ যোৰহাট জিলাত আহ যি আচলতে ইটা ভোটাৰ ব্যৱসায় এই ব্যৱসায়টো আছে অসমীয়া কিছু উদ্যোগপতিৰ হাতত বা অসমীয়া লোকৰ হাতত আৰু আমি যদি চাওঁ যে যোৱা বিগত সময় বছৰবিলাকত যদি চাওঁ যিসকল ইটা ভোটাৰ ব্যৱসায়ী আছে তেওঁলোকে কেৱল মাত্ৰ নিজৰ মুনাফা নহয় তেওঁলোকে এই ব্যৱসায়ৰ জৰিয়তে ইটা আচলতে প্ৰস্তুতকৰণৰ জৰিয়তে সমগ্ৰ জিলাখনতেই প্ৰকৃত মূল্যত আমি উচিত মূল্যত বুলি কব লাগিব উচিত মূল্যত জনসাধাৰণক ইটা যোগান ধৰি আহিছে কিন্তু শেহতীয়াকৈ যিখিনি ঘটনা সংঘটিত হৈছে যে শিৱসাগৰত যি এটা বিশেষ সম্প্ৰদায়ৰ শ্ৰমিকক লৈ যি আচলতে হুংকাৰ দিয়া হল তাৰ পিছত পৰিস্থিতি আমি সকলোৱে অৱগত আৰু কিছুদিন পিছত এই পৰিৱেশ কিছু স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছিল যদিও আকৌ কিন্তু এই ইটা ভোটাৰ ব্যৱসায়ত আকৌ অনিশ্চয়তা আহিছে এদিন পূৰ্বে আচলতে নগাঁৱৰ ঢিংগেটত যি আচলতে এটা জাতীয় সংগঠনে সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ যিটো সংগঠন সেই সংগঠনটোৱে শ্ৰমিকসকলক উভুতাই দিয়াৰ যি ঘটনা সংঘটিত হৈছে ইয়াৰ পিছতে কিন্তু আকৌ এইসকল উদ্যোগপতি যিসকল উদ্যোগপতিয়ে ইটা যোগান ধৰি আহিছে বা ইটা ভোটাৰ লগ ব্যৱসায়ৰ লগত জড়িত তেওঁলোক চৰম সমস্যাত পৰিছে কিয়নো তেওঁলোকে শ্ৰমিকৰ কাৰণে যোৱা এপ্ৰিল মাহতেই বহু লাখ টকা তেওঁলোকে যোগ আচলতে দিব লগা হয় আৰু পৰৱৰ্তী সময়ত কিন্তু আৰু কেইদিনমানৰ পিছতে ইটা ভোটাত আৰম্ভ হ'ব পুনৰ ইটা প্ৰস্তুতৰ কাম আৰম্ভ হ'ব কিন্তু এই পৰ্যন্ত শ্ৰমিক নাই মই মোৰ লগত কেইবাগৰাকীও উদ্যোগপতি আছে মই তেওঁলোকৰ যিহেতু ইটা ভুটা নাছোঁ মই গোটেই পৰিৱেশটো মোৰ সতীৰ্থ প্ৰথমতে দেখুৱাই ল'বলৈ মই চেষ্টা কৰিছে যে এয়া হৈছে তিয়কৰ যি আচলতে কলিয়াপানী অঞ্চলৰ ইটা ভোটা জে বি এফ আৰু বি পি এফ দুটাকৈ ইটা ভোটাত মই পৰিৱেশ দেখুৱাম ইয়াতেই আচলতে যি আচলতে তেওঁলোক এটা বৃহৎ ব্যৱসায় এই ব্যৱসায়ৰ জৰিয়তে বহু অসমীয়া যুৱকক সংস্থাপিত কৰি ৰাখিছে আৰু লগে লগতে তেওঁলোকে এই ব্যৱসায়ৰ জৰিয়তে যোৰহতীয়া ৰাইজক প্ৰকৃত মূল্যত ইটা ইটা যোগান ধৰি আহিছে মই এ প্ৰথমতে প্ৰতাপ শইকীয়া ডাঙৰীয়া ওচৰলৈকে আহিছো আহ যিহেতু আহ আপোনালোকৰ ব্যৱসায় কেতিয়াৰ পৰা আৰম্ভ হয় যে আচলতে ভূটা জ্বলোৱা বুলি কয় কেতিয়া আৰম্ভ হয় আমি নৱেম্বৰ ফাৰ্ষ্ট উইকত ভূটা জ্বলাওঁ আমি কিন্তু লেবাৰবোৰক আমি এডভাছ দিওঁ আমি এপ্ৰিল মাহৰ পৰাই এডভাছ দি দিওঁ এতিয়ালৈকে বিছ বাইছ লাখ বাইছ বাইছ লাখ টকা এডভাছ দিয়া হ'ল এডভাঞ্চ দিয়াৰ পিছত আমাৰ উজনিৰ যিটো পৰিস্থিতি হৈছিলে সেই পৰিস্থিতি যেতিয়া হাং কাটিলে কিন্তু উজনি আমনিপৰা আমাৰ লেবাৰবোৰ আহিম বুলি এতিয়া মানে আমাৰ লগত যোগাযোগ কৰিছিলে আহিবলৈ মানে আৰম্ভ কৰিছে কিন্তু তেওঁলোকে এটা অখ্যাত সংগঠনে তেওঁলোকক এতিয়া আমাৰ লেবাৰখিনি আহিবলৈ দিয়া নাই সেই লেবাৰখিনি আহিবলৈ নিদিলে আমি ডাঙৰ এটা সমস্যাত পৰিম কাৰণ ইটা দামটো বহুত বাঢ়ি যাব এতিয়া আমাৰ ইটা দামে এতিয়া এঘাৰ টকা বাৰ টকা ইটা আছে সেই ইটা কাম কৰি পিনে আপোনাৰ সোতৰ বা ওঠৰ বিশ টকা হৈ যাব বিছ টকা হ'লে যিখিনি এতিয়া চৰকাৰৰ আঁচনি আছে সেই আঁচনিখিনি যেতিয়া আয়ৰ আছে চৰকাৰী কনষ্ট্ৰাকশ্যনৰ কাম আছে তেতিয়া ইটাৰ দাম বাঢ়ি যাব তেতিয়া এই যিখিনি স্কীম থাকিব স্কিমখিনি চৰকাৰৰ কাম কৰিবলৈ বহুত দিগদাৰ হ'ব যেতিয়া সেই এটা স্কিমৰ এগেঞ্চত পইচা আহে সেই পইচাখিনি এগেনষ্টত যেতিয়া ইটাৰ এটা ধাৰ্য মূল্য ধাৰ্য কৰা তাতকৈ যেতিয়া বাজেট বাঢ়ি যাব চৰকাৰৰ এই প্ৰজেক্টটো হৈ নুঠিব এতিয়া আই এ আই ঘৰখিনি কমপ্লিট হৈ নাথাকিব সেইকাৰণে চৰকাৰ মুখ্যমন্ত্ৰীয়ে এটা মই অনুৰোধ কৰোঁ যে আমাৰ এই যিটো সমস্যা হৈছে আমাৰ ভোটা মালিকখিনিৰ উজনি সমস্যা যিখিনি সমস্যা আছে তেওঁ এটা নিজে বিহিত ব্যৱস্থা গ্ৰহণ কৰি যাতে আমাক এই লেবাৰখিনি আমাক যোৱাৰ ব্যৱস্থা কৰি দিয়ে যাতে অখ্যাত সংগঠনটোক তেওঁলোকে যি কৰিব পাৰে তেওঁলোকে কৰক আৰু যদি আমাৰ অসম উজনি অসমত অসমীয়া মানুহৰ হাতত এই ইণ্ডাষ্ট্ৰিটো অকল ইটা ভটাটোহে আমাৰ হাতত গৈ ৰৈ থাকে আৰু যদি এই হিতা ভটাটো যদি আমাৰ হাতৰ পৰা বন্ধ হৈ যায় তেতিয়া উজনি অসমৰ বহুত নিবনুৱা কাঠ দিয়ে দালাল চক্ৰই প্ৰলোভন দি বাছেৰে উজনিলৈ পঠিওৱা মিয়া শ্ৰমিকক বাধা প্ৰদান নেমচুৰ ঢেকীয়া জুলিত নেমচু কৰ্মকৰ্তাই সংখ্যালঘু শ্ৰমিকক আৱদ্ধ কৰি পুনৰ পঠিয়াই দিয়ে ধুবুৰীলৈ ঠিকাদাৰৰ প্ৰলোভনত পৰি বাছেৰে ধুবুৰীৰ পৰা শিৱসাগৰলৈ যাত্ৰা কৰিছিল সংখ্যালঘু শ্ৰমিকৰ দলটোৱে বাছেৰে শিৱসাগৰ অভিমুখী শ্ৰমিকৰ দলটোক ঢেকীয়াজুলিৰ চিৰাজুলিত আৱদ্ধ কৰে উত্তৰ পূৰ্বাঞ্চলৰ সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ নেমচুৰ বিষয়ববীয়াই কিছুদিন পূৰ্বেও নেমছুৱে সংখ্যালঘু শ্ৰমিকৰ আন এটা দলক উজনিলৈ যোৱাত বাধা প্ৰদান কৰাৰ লগতে পুনৰ উভতাই পঠিয়াইছিল ধুবুৰীলৈ ভাল কৰিছোঁ আমি ভাল কৰিছোঁ নে বেয়া কৰিছোঁ ভাল কৰিছোঁ ভাল কৰিছোঁ নে ত' আপোনালোকে আৰু নেক্সট টাইম যেতিয়ালৈকে সাম্প্ৰতিক পৰিৱেশ নিয়ন্ত্ৰণ নহয় তাৰ আগতে আপোনালোকে যোৱাৰ চিন্তা কৰিব নেকি যাই পেলাই যিমান মানুহ আছে আপোনালোকৰ লগত চবকে ক'ব যে আপোনালোকে আপাৰ অসমত যাব নালাগে যেতিয়ালৈকে সাম্প্ৰতিক যিটো পৰিৱেশ যিটো উজনি অসম নামনি অসম যিটো এটা ভেদাভেদ চলি আছে যেতিয়ালৈকে নিৰ্মূল নহয় তেতিয়ালৈকে তাত যাব নালাগে ঠিক আছে আপোনালোকক আমাৰ ল'ৰাকেইটা কোনো বেয়া ব্যৱহাৰ কৰিছে নেকি বেয়া ব্যৱহাৰ কৰিছে নেকি আপোনালোকক কৰিছে হা ঠিক আছে বীৰ লাচিত সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাৰ জীৱনলৈ আহিছে নেকি ভাবুকি নিৰাপত্তাৰ বাবে শৃংখল চলিহাৰ বাসগৃহলৈ আৰক্ষী বিভাগে দুগৰাকী দেহৰক্ষী নিয়োগ কৰাৰ পিছতে উখাপন হৈছে এই প্ৰশ্ন অৱশ্যে অসম আৰক্ষীৰ পি এছ অ' ল'বলৈ অমান্তি হৈ দুই নিৰাপত্তাৰক্ষীক স সন্মানেৰে উভতাই পঠিয়ালে শৃংখল চলিহাই অসম আৰক্ষীৰ দেহৰক্ষীৰ প্ৰয়োজন নাই বুলি ফেচবুকক পোষ্ট দিয়ে শৃংখলে ইপিনে সংখ্যালঘু সংগ্ৰামী পৰিষদ নামৰ এটা অল্পখ্যাত সংগঠনে উজনিলৈ বুলি মিয়া কঢ়িয়াই অনা কাৰ্যতো প্ৰকাশ কৰিছে শৃংখলাইছো গগৈ হয় অব্যাহত আছে মিয়া বিতৰ্ক আৰু এইবাৰ সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ এটা সংগঠনে উজনি অসমলৈ যাতে মিয়া নাহে তাৰ বাবে তেওঁলোকে তাতেই বাধা প্ৰদান কৰা পৰিলক্ষিত হৈছে আৰু এক প্ৰকাৰৰ তেওঁলোকে বুজাব বিচাৰিছে যে মিয়া নহলে উজনি অসম অচল হৈ পৰিব এইটো এটা বিষয় আন এটা বিষয় হৈছে বিৰলাচি থানাৰ প্ৰশাসনিক সচিব শৃংখল চলিহালৈ আহিছে নেকি ভাবুকি এই দুটা বিষয় লৈ মই বৰ্তমান শৃংখল চলিহাৰ প্ৰতিক্ৰিয়া লব বিচাৰিম এৰ প্ৰথমটো বিষয় মই কৈছোৱেই সং সংগ্ৰামী আহ সংখ্যালঘু সংগ্ৰামী পৰিষদে এৰ বাছ ৰখাই মিয়া আচলতে তাতে ৰখাইছে কি ক'ব ভাল কথা তেওঁলোকে ৰখাইছে আৰু আত্মসন্মানে আমি জীয়াই থকা উজনি অসমৰ খিলঞ্জীয়া সত্তাটোৱে আদৰণি জনাইছো তেওঁলোকে যিটো কাম আমি কৰিব লাগিছিল সেইটো কাম তেওঁলোকে কৰিছে আৰু সেইকাৰণে আমি আদৰণি জনাইছো আৰু যাতে কোনো ধৰণৰ সন্দেহযুক্ত মানুহ উজনি অসমলৈ নাহে তাৰ বাবে আমি সকীয়াই দিছো আৰু অনাগত দিনত এইখন আচলতে জাতীয়তাবাদৰ যুদ্ধ জাতীয়তাবাদ যুদ্ধ যিখন যুদ্ধ সেইখন যুদ্ধ চলি থাকিব ধৰ্মৰ উৰ্দ্ধত গৈ জাতীয়তাবাদৰ যুদ্ধ চলিব

ঘৰলে দুজন পি এছ পঠিয়াই দিছিলে মোৰ জীৱনৰ প্ৰতি ভাবুকি আছে বুলি কৈছে আৰু সেইকাৰণে স্পষ্ট বিল আছি থানাৰ যিখিনি সৈনিক আছে তেওঁলোকে দিব আৰু আমাৰ সৈনিকৰ সাহস সাহসৰ ওপৰত মোৰ তিল মানুহ সন্দেহ নাই সৈনিকৰ জাতীয় দায়বদ্ধতাৰ ওপৰত তিল মানুহ সন্দেহ নাই আৰু অনাগত দিনত এইখন এখন প্ৰচণ্ড সংগ্ৰাম চলি থাকিব আপোনালোকে দুগৰাকী দিছিলে দুগৰাকী তাৰপিছত

পমুৱা মুছলমান সেইসকলে যাতে উজনি অসমলৈ তেওঁলোক নাহে তাৰ বাবে শৃংখল চলিহাসহ বিৰলাচি থানাই আচলতে তাৰ বিৰোধিতা কৰি আহিছে ভিন্ন স্থানত ইয়াৰ বিৰুদ্ধে অভিযান চলাইছে আৰু ইয়াৰ পিছতে শৃংখল চলিহালৈ ভাবুকি অহা বা তেনেধৰণৰ অপ্ৰীতিকৰ ঘটনাও সংঘটিত হ'ব পাৰে তেনেধৰণৰ আচলতে শংকা প্ৰকাশ হয়তো আৰক্ষীয়ে কৰিছে যাৰ বাবে শৃংখল চলিহাক দেহৰক্ষী প্ৰদানৰ বাবে তেওঁলোকে কালি দেহৰক্ষী প্ৰদান কৰিছিলে দুপৰীয়া সংবাদ অব্যাহত ৰাখিম লৈছো আন এটি চমু বাণিজ্যিক বিৰতি এইখিনি মুহূৰ্তত ব্ৰেকিং নিউজ বিতৰ্কিত আৰ টি আই কৰ্মী দুলাল বৰাক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ দুলাল বৰাক পাঁচদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিলে আদালতে চৰাইদেউ জিলা সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ কৰোৱা হৈছিল দুলাল বৰাক পাঁচদিনৰ জিম্মাত লৈ সোণাৰী আৰক্ষীয়ে চলাব মাৰাথন জেৰা সাত দিনৰ জিম্মাত বিচাৰিছে যদি পাঁচদিনৰ জিম্মাত দিলে আদালতে শাৰীৰিক অসুস্থতাৰ দোহাই দিয়া হৈছে হৃদৰোগত আক্ৰান্ত হোৱা বুলি কোৱা হৈছে দুলাল বৰা আজি স্বাস্থ্য পৰীক্ষা কৰাৰ অন্তত চৰাইদেউ সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ কৰোৱা হয় আৰু আদালতে পাঁচ দিনৰ সোণাৰী আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে বিতৰ্কিত আৰ টি আই কৰ্মী দুলাল বৰা ইয়াৰে সৈতে সময় হ'ল দুপৰৰ সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ